আজি পোন প্রথমে মধুৰী গছৰ তলৰ পৰাই ভিডিঅটি আৰম্ভ কৰিছো বহুতখিনি ৰোদ লাগিছে যদিও মুখতে পৰিছে পিছে আপোনালোকৰ খবৰ কেনেকুৱা খবৰ চাগে সকলোৱে ভালে আছে ভালে থাকক কুশলে থাকক আৰু গোটেই দিনটো আপোনালোকে কামত ব্যস্ত থাকক আৰু তাকে কৈ এতিয়া চাহ কাপ মই খাই লওঁ একেবাৰে খৰধৰকৈ খালো চাহ এইফালে আমাৰ এওঁ শুই আছে হাতখন বোলে অকণমান বিষাইছে সেই গতিকেলৈ তেওঁ চাহ নাখায় আৰু অকণমান বাহিৰলৈ আহি দেখিলোঁ কঁঠাল কঁঠালটো কিন্তু পকিলে বহুত দিনে হ'ল খোৱা নাই এইফালে মৰম লগা ফুলজোপা বন্ধুসকল আজি কিন্তু ভিডিঅ'টি সম্পূৰ্ণ ফল মূলৰ ওপৰতে হ'ব কাৰণ আজি মনসা পূজা সেই গতিকেলৈ গোটেই দিনটো আমাৰ ফল মূল খোৱা হ'ব গতিকেলৈ আজি ভিডিঅ'টি সৰুকৈ প্ৰস্তুত কৰিছোঁ আপোনালোকে যদি ভাল পায় তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব এইফালে হৈছে আমাৰ বাইদেৱে ধুনীয়াকৈ কঁঠালটো গুচাইছে ঘৰৰ ফল মূল সোৱাদেই বেলেগ নহয় জানো বাইদেউ হাতে ফালিব পাৰিব চাগে এতিয়া ফালিব পাৰিম অকণমান ভালকৈ মন কৰকচোন ইমান ধুনীয়াকৈ পকিলে মানে একেবাৰে লুপথুপীয়া হৈ পকিলে দেখিছেনে বাৰু সঁচাকৈ নিজৰ বাৰীখনত পকা আম কঁঠাল লেটেকু পনিয়ল এনেকুৱা ধৰণৰ বস্তুবোৰ খাবলৈ পালে যে বহুত টেষ্টি লাগে কিন্তু আজিকালি সেইবিলাক বস্তু হেৰাই গ'ল কঁঠাল খাবলৈ আহ মিনুৱে সঁচাকৈ চাইছে দেখিছেনে আপোনাৰ সেই কঁঠালবিলাকলৈ কিনো খাইছে বুলি ক'ব সঁচাকৈ লগে ভাগে খালে মানে যিকোনো বেয়া বস্তুটো অমিত যেন লাগে কিন্তু অকলশৰে খাবলৈ মন নাযায় এইফালে লৈ আহিলে আমাৰ এওঁ কিছুমান ফল মূল আকৌ কিন্তু ঘৰত ফল মূল আছেই তথাপিতো অলপ আকৌ কিনি লৈ আহিলে এইফালে আম আৰু ডালিম ডালিম লৈ আহিছে ডালিম কিন্তু গুচাবলৈ মই বহুত বেছি বেয়া পাওঁ গতিকেলৈ বৰ বেছি খোৱা নহয় কিন্তু আমাৰ এওঁহে গুচাই দিয়ে তেতিয়াহে মই খাবলৈ ভাল পাওঁ কিন্তু আজি যে কি নহওক আজি মই নিজে গুচাই খাম আৰু এয়া চাওক বহুতখিনি ডালিম আনিছে আম কমকৈ আনিছে আৰু এইফালে আমাৰ মহাৰাজ বহি আছে চাই আছে দেখিছেনে বাৰু বহুত বেছি মৰম কৰা হ'ল ইহঁতক মানে যে কি নহওক বাৰু জীৱ জন্তু বা পশুপক্ষী বহুত বেছি মোৰ মৰমৰ এইফালে হৈছে মোৰ কল আৰু গুচাই থোৱা কেইটামান ফল মূল আৰু এনেকৈ খাবলৈ বহিলোঁ আজি দিনটো মানে ফল মূল খোৱাতেই যাব গতিকেলৈ মানে পাছবেলা আগবেলা কোনো কথা নাই গোটেই দিনটো খোৱা বোৱাটো বেলেগ ধৰণৰ বস্তু নাখাওঁ কাইলৈহে আমি ভাত খাব পাৰিম আজি যেতিয়া নহয় মনসা পূজা সেই গতিকেলৈ অকণমান আমাৰ নিয়ম কানুনবিলাকো মানিব লাগে আৰু যিকোনো নিয়ম নীতি যদি আমি মানি চলিব পাৰোঁ তেতিয়াহ'লে ভৱিষ্যতলৈ উন্নতি পথলৈ যোৱাটো বহুতেই মানে লক্ষণীয় আৰু এইফালে হৈছে মোৰ খেজু কেইটামান লৈছোঁ শুকান খেজুৰ তাতে এওঁ বোলে নাখায় আকৌ আহি গ'লোঁ এতিয়া বাৰীখনৰ মাজলৈ মোৰ মাজলৈ আহিলোঁ যেতিয়া নহয় মধুৰী কেইটামান ছিঙো বুলি ভাবিলোঁ আৰু মধুৰী কেইটামান এনেকৈ হাউট হাউটকৈ ছিঙিলোঁ নহয় আপোনালোকে বাৰু মধুৰী খাই ভাল পায় নাই বাৰু চৰবত খাব পাৰি জেলি বনাই খাব পাৰি জাম জেলিটো সৰু ল'ৰা ছোৱালীৰ কাৰণে মধুৰী বহুত বেছি ভাল গতিকেলৈ এদিন জাম জেলি বনাম বুলি ভাবিছিলোঁ আমাৰ ঘৰত খোৱা মানুহ নাই কাৰণে মই নবনালোঁ আৰু আপোনালোকলৈ আগনবঢ়ালোঁ কাইলৈ আহি থকা ভিডিঅ'টি সম্পূৰ্ণ চেনেলৰ ওপৰতে হ'ব ইউটিউব চেনেল কেনেকৈ প্ৰথমে খুলিব লাগে আৰু কেনেকৈ আপলোড কৰিব লাগে ভিডিঅ' তাকে অকণমান কাইলৈ আগবঢ়াম আপোনালোকে ভিডিঅ'টি চাবলৈ নাপাহৰিব আজিয়ে আপোনালোকক জনাই থৈছোঁ এয়া মই মধুৰী ছিঙি আছোঁ চাওকচোন মধুৰীকেইটাৰ ৰং মধুৰী ছিঙা মেলা হৈ গ'ল চাওক বতৰ ফল মূল বতৰত যদি খোৱা হয় তেতিয়া কিন্তু বহুত বেছি সোৱাদ লাগে অন্য সময়ত যদি খোৱা হয় নহয় তেতিয়া অকণমান বেয়া লাগে বাৰু যে কি নহওক এতিয়া বোলক মই আমাৰ সৰ্পডালক কেইটামান কণী দি আহোঁ এইটো চাইডে যাম বুলি ভাবিছিলোঁ কিন্তু সোমাব নোৱাৰোঁ মানে অকণমান আঁতৰত শুই আছে গতিকেলৈ আপোনালোকক নেদেখুৱালোঁ অকণমান মই ঘপককৈ দূৰৰ পৰাই দেখিলোঁ আৰু মই বেগ হৈ দিলোঁ কাৰণ মই এতিয়া নুসোমাওঁ যে কি নহওক মেহে আৰু ভয় লাগে সঁচা কথা ক'বলৈ গ'লে আৰু অকণমান এনেকৈ আপোনালোকক দেখুৱালোঁ তেতিয়াহ'লে আজিলৈ আহোঁ ভিডিঅ'টি ইমানেই আছিল ধন্যবাদ